to my YouTube channel. জীয়াই কাম চাম কৰি আছিলোঁ এটা তেজপাতে মাতিলে ফোন কৰি বোলে হেৰি এনেই ওলাই যাম গৈ আমাৰতো প্লেন চিলেন নাই সেইকাৰণে গাড়ীখনকে লৈ ওলাই আহিছোঁ আৰু এইটো আমাৰ নুনুদা আমাৰ প্ৰাণ ডাঙৰীয়া এতিয়া ব'লক আমাৰতো প্লেন নাই সেইকাৰণে গাড়ীখনকে লৈ আহিছোঁ আৰু এতিয়া গৈ থাকোঁ প্লেন নাই যেতিয়া গাড়ী লৈ আহিছোঁ আৰু এতিয়া ডেষ্টিনেশ্যনো নাই আৰু কাৰণ প্লেনেই নাই আমাৰ চাই লওক আৰু যি হয় দেখা যাব গাইজ আমি এতিয়া আহি ক'ৰ পালোহি নাজানো আৰু এইফালে আমাৰ নুনুদা পূৰা এই ফিল লৈছে কি ফিল লৈছে সিহে জানে এইফালে আমাৰ গাড়ী কিন্তু এইডোখৰ জেগাডোখৰ বৰ ভাল লাগিলে সেইকাৰণে অকণমান ৰখি দিলোঁ এইফালে গাড়ীখন এইটো এটা মথাউৰি হয় হা মথাউৰিটোৰ পৰা আমি এনেকৈ আহিলোঁ আহি কিনে এইখন দলং হয় কিবা এটা ভাল লাগিলে সিহঁত দলংখন চাওক চাইডত একো নাই এইফালেদি এতিয়া আমি যাব লাগিব অকণমান আগবাঢ়ি যাব লাগিব এইফালে এখন নদী হয় এইফালে এজনী আপোনাৰ হেৰি কি বুলি কয় আপোনাৰ পানীকাউৰী এজনী আছে এইজনী দেখিছে নাই পানীকাউৰী এজনী আছে সেইখন ঢেঁকীজাল কি ধুনীয়া সুন্দৰ পৰিৱেশ এটা পূৰা মানে নেচাৰ পূৰা মজা লাগি গৈছে এইফালে আপোনালোকে অকণমান ভালকৈ মন দিয়ক চৰাই মাত শুনিব সেইখিনি চাওক দেখি পাইছে নাই হে অ' কি এটা ধুনীয়া পৰিৱেশ ভাল লাগি গৈছে খালি সেই কিছুমান বস্তু এনেকুৱা ধৰণৰ হয় কিছুমান প্লেনিং কৰিও ইমান ফিল পোৱা নাযায় যিমান আনপ্লেনিঙত মানে অহা হয় ন ক'ৰবাত ওলাই যোৱা হয় তেতিয়া মানে বেলেগ কিবা কিবি মানে নতুন বস্তু পোৱা হয় ন আৰু মানে ভাল লাগে বহুত ভাল লাগে মানে কিছুমানটো মানে প্লেনিং কৰি আমুকত যাম তামুকত যাম এনেকৈ কৰিম তেতিয়াও আমাৰ ইমান মজা নালাগে মানে কিছুমান প্লেনিং নকৰাকৈ যদি ওলাই আহে নহয় এতিয়া আমি পাই আছোঁ এইটো বস্তু আপোনালোকে এনেকৈ ফিল নকৰিব কিন্তু আমি পাই আছোঁ তাত ধুনীয়া সুন্দৰ পূৰা ধুনীয়া বতাহ সেইফালে চৰাইজাক সেইফালে উৰি আছে এইফালে আমাৰ ডাঙৰীয়াই বহি এই নিজৰ মতে শান্তি লৈ আছে আৰু মই আপোনালোকৰ লগত মোৰ নিজৰ ফিল শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু আছে ধুনীয়া ধুনীয়া জেগা আৰু ওলাব ক'ত আহিছোঁ আমি বে গোটেই হাবি যে কেলা যি মন যায় তাতে গৈ থাকিম আৰু পৰা হে নহয় আমি এতিয়া আহি ক'ত ওলালোহি মানে মন যেনি যায় তেনেকৈ গৈ থাকিম আমি আহি ক'ত ওলালোহি মানে নাজানো হে গোটেই হাবি যে এইবোৰ হাবি বাঘ চাঘ ওলাব নি লাভ ছোৱালী এজনী ওলালে হয় বেয়া ধুনীয়াকৈ ছোৱালী এজনী ওলালে হৈ যাব বাঘ নালাগে আমাক আমি এনেকৈ আহি আছোঁ আৰু এনেকৈ আহি পূৰা নেচাৰৰ ফিল লৈ আছোঁ এইফালে চাওক এইখিনি শৰালি হাঁহ বুলি কয় এইফালে পূৰা জুম বান্ধি শুনি আছে সেইখিনি দেখিছে নাই সেইখিনি দেখিছে সেই জুম আছে এইফালে এইখিনি আছে এইফালে এইখিনি ঢেৰ আছে শৰালি হাঁহ কি এটা ধুনীয়া একদম পূৰা শান্তি পৰিৱেশ কি মজা লাগিছে আৰু মই জনাত এইফালে এখন গাঁও আছে বুলি কৈছে গাঁওখন নাম কি হয় মইনাগাঁও অঁ মইনাগাঁও বোলে গাঁওখনৰ নাম আৰু তাত খুব বেছি কিমান হ'ব 10-11 ঘৰ মানহে আছে বুলি কৈছে মানে ইমান ধুনীয়া নেচাৰত মানে কৈছোঁ নহয় ইমান ধুনীয়া পৰিৱেশত আছে কৈছোঁ নহয় মানে ভাল লাগি গৈছে ইয়াত মানে ইমান যান বাহনো নাই ন এইফালে ইমান যান বাহনো নাই পূৰা মানে গাঁৱলীয়া একদম ধুনীয়া ভিতৰুৱা জেগা এইফালে ইমান ধুনীয়া হা গাঁও আছে বুলি গমেই নাপায় অঁ সেইটোৱে মানে কি ধুনীয়া পৰিৱেশ আমি মানে আহি আছোঁ
এনেকৈ আহি আছোঁ মুঠতে গৈ আছোঁ আৰু মানে আমি য'ত ভাল ভাল জেগা পাইছোঁ আমি তাতে ৰখিছোঁ আৰু ভাল মানে আমি যিটো ৰাস্তা আহিছোঁ পূৰা ধুনীয়া মানে পূৰা সুন্দৰ পৰিৱেশ আৰু আগত দুঘৰমান আছিলে আৰু এইখিনি ঘৰেই নাই এইবোৰ চব নিজান অকল মাজত দুঘৰমান আছিলে আচলতে লাইফটো কি জানে নাই লাইফটো কোনো মানে আমি গম নাপাওঁ আমি কেতিয়া মৰিম কেতিয়া কি হ'ম একো গম নাপাওঁ তো সেইকাৰণে মানে লাইফটোত কোনো প্লেনিং নোহোৱাকৈ এনজয় কৰিব লাগে প্লেনিং কৰিব লাগে আমি কিন্তু প্লেনিং মানে কি হ'ল আমি লাইফটো চলিব লাগিব ন তো চলিবলৈ হ'লে মানে আমিতো ইনকাম কৰিব লাগিব তো সেইটো ইনকামৰ কাৰণেতো আমি কেনেকৈ কি কৰিব লাগিব তেনেকুৱা ধৰণৰ ইনকাম মানে আমাৰ প্লেনিং কৰিব লাগে কিন্তু আমি লাইফটো দিয়াৰ ক্ষেত্ৰত মানে কোনো প্লেনিং কৰিব নালাগে জাষ্ট ওলাই যাব লাগে ঘৰৰ পৰা মুঠতে ওলাব লাগে আমি দুনিয়াখন মানে বহুত ডাঙৰ হয় আমি মুঠতে ওলাই যাব লাগে আৰু মানে নিজক বুজি পাব লাগে যে আচলতে আমি হয় কি আমি কৰিছোঁ কি লাইফটোক মানে অকল আমি টকা পইচা পিছত দৌৰিলে নহ'ব আমি লাইফটো এনজয় কৰিব লাগিব আমি গোটেই পৃথিৱীখন চাব লাগিব তো ঘৰৰ পৰা ওলাই আহিলে মুঠেতো আমি পৃথিৱীখন দেখিম আমি তেতিয়াহে এনজয় কৰিব পাৰিম টকাৰ পাছত আমি দৌৰি একো লাভ নাই নহয় আজিকালি এতিয়া ক'ব নাযাওঁ বাৰু কিন্তু মানে কৈছোঁ আৰু বুজি পাইছে চাগে মানে কি হ'ল আজিকালি যায় অলপ পইচা চইচা হ'লে বোলে পাপ যাব কিবা ক'ৰবাত কিবা কিবি গৈ এনজয় কৰিবগৈ হেৰি কৰিবগৈ অকল তাতে এনজয় নহয় মানে সেইটোতো এনজয় সেইটো তেওঁলোকৰ মানে এটা বেলেগ ফিল আৰু সেইটো কিন্তু তাৰ উপৰি তাৰ মানে সেইবোৰ এৰি কিনে আহক নেচাৰক বুজক তাৰ ফিলটো কেনেকুৱা লাগে মানে আপুনি খুব বেছি অনুভৱটো মানে কেনেকুৱা ক'ম এতিয়া মই বুজাব নোৱাৰিছোঁ মানে মই এতিয়া যিটো অনুভৱ পাইছোঁ নহয় বুজাব পৰা নাই মানে আহক আপোনালোকে ওলাই আহক এতিয়া দেখিব যে নেচাৰ এনেকুৱা আপুনি খুব বেছি নেচাৰৰ লগত অকল এনেকুৱা পৰিৱেশৰ লগত অকল দুদিন থাকক দুদিন নালাগে এদিন আহিলে হৈ যাব হয়নে এদিন ওলাই আহক এদিন ওলাই অহাৰ পাছতেই গম পাই যাব মানে কেনেকুৱা লাগে এতিয়া আমি মানে কোনো আমাৰ প্লেনিং নাই প্লেনিং নোহোৱাকৈ আমি ওলাই গুচি আহিছোঁ আমি এতিয়া চাওক কি ধুনীয়া ধুনীয়া পৰিৱেশ পাইছোঁ এইটো হয়তো বহুতে বুজি নাপাব পাৰে এই অনুভৱটো আমি যিটো পাইছোঁ কিন্তু আমাৰ নিচিনাও কিছুমানে ভাবা মানে আছে তেওঁলোকে ভাবি আছে আমি এনেকৈ কৰিম ওলাই যাম এনেকৈ কিন্তু মনত ভাবি থাকিলে নহ'ব ওলাই আহিব লাগিব হয় টাইমো মিলিব লাগিব ঘৰো নিজৰ কাম থাকে কিন্তু তাৰ উপৰিও মানে আমি অলপ টাইম লৈ কিনে যদি আমি ওলাই আহোঁ দেন মানে বহুতখিনি আমি পাম মানে এতিয়া মই ঘৰত থাকি একো নাপাইছিলোঁ এতিয়া মানে ওলাই আহি কিনে মই পাইছোঁ আৰু মই নিজক বুজি পাইছোঁ আচলতে মই হয় কি এতিয়া আচলতে মই হয় কি মই সেইটো ভালকৈ বুজি পাইছোঁ তো এতিয়া লাহেকৈ ওলাই আহিছোঁ আমি দুটা আৰু আমাৰ দুটা মানে মনবিলাক মানে খুব মিলে তো মানে আমাৰ দুটা একেই থিংকিংবিলাক তো আমি এতিয়া দুটা ওলাই আহিছোঁ সেইকাৰণে মনে মিলাকৈ ওলাই আহিছোঁ এতিয়া পাই গৈছোঁ এনেকুৱা ধুনীয়া ধুনীয়া পৰিৱেশ নেচাৰ কি কৈছোঁ খালি আপোনালোকে বুজি পোৱা নাই খালি মই হেৰি যাক এনেকুৱাই আৰু লাইফটো এনেকুৱা মুঠতে লাইফটোত এনজয় কৰিব লাগে এনজয় অকল পাবত মাল খায় কিবা খায় সেই বুলিয়ে নহয় মানে এইভাগে আহক নাই এইভাগে কি এটা শান্তি পায় কি সুখ পায় মানে সেইটো মই বুজাব নোৱাৰোঁ এতিয়া কি কৈছোঁ মই আপোনালোকক মোৰ নিজে ক'ব পৰা নাই কিন্তু বুজি পাইছোঁ গাঁৱলীয়া ল'ৰাহে আমিও আৰু গাঁৱৰ পৰা ওলাই অহা ল'ৰাহে তো কি কৈছোঁ বুজি পোৱা নাই কিন্তু মোৰ অনুভৱটো আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু তো আশা কৰোঁ আপোনালোকে কি ক'ব বিচাৰিছোঁ সেইখিনি বুজি পাইছে অলপ তো মোৰ মানে ইমান কথা কোৱাও এক্সপিৰিয়েঞ্চ নাই ন যিটো মই নিজে ফিল লৈছোঁ সেইটো আপোনালোকক অকণমান মানে অনুভৱটো দিবলৈ বিচাৰিছোঁ আৰু নিজেও মানে এই বস্তুখিনি স্মৃতিবিলাক মই ৰাখি থৈছোঁ সেইটো কাৰণে মানে মই বনাইছোঁ এনেকৈ ভিডিঅ' চিডিঅ' বাকী আৰু আপোনালোকে আশা কৰোঁ বুজি পাইছে কি ক'ব বিচাৰিছোঁ তো এইবোৰে আৰু ধুনীয়া ধুনীয়া পৰিৱেশ তো আমি এতিয়া এইডোখৰ পৰা অকণমান ওলাই দিওঁ আৰু আছে ভাল ভাল জেগা তালৈকেও যাওঁ আৰু দেখাবলৈ চেষ্টা কৰিম অলপ কথাখিনি বেছি দীঘলকৈ কৈ দিলোঁ হপায় নেকি বেয়া পালে মাফ কৰি দিব আৰু হয়নে হয় জানে বলক আৰু যি পাওঁ দেখাই যাম আপুনি দাস
এতিয়া আমি আহি এইফালে নদী পাৰ পালোহি। এইফালে এখন নাও, সেইফালে আমাৰ প্ৰাণ ডাঙৰীয়া গৈ আছে। দিছ ইজ নেচাৰেল বিউটি। সেইফালে চাওক, সেইফালে গাঁও আছে হপায়, সেইফালে গাঁও মানে এখন গাঁৱেই আৰু সেইফালে 100-200মান আছে, এইফালে কেইঘৰমান আছে এইটো চাইডলৈ। সেইখিনি একদম পূৰা কি ধুনীয়া শান্তি পৰিৱেশ, এখন নদী। সেইফালে আমাৰ ডাঙৰীয়া বহিলেগৈ তাত গৈ। এতিয়া মোৰ তালৈ যাওঁ, অকণমান ফটো চটো মাৰোগৈ। গাইজ আমি এতিয়া অলপ বহিছোঁ ইয়াতে নাও ওপৰতে। তাৰপিছত এতিয়া ভাল লাগিছে, ইমান ধুনীয়া পৰিৱেশ, মজা লাগিছে। কি ক'ম আৰু, কি শান্তি, কি শান্তি। এইফালে আমি বহি আছোঁ, এইফালে নাও, কি শান্তি। এইফালে আমাৰ প্ৰাণ ছাৰ। কওক আজি কেনেকুৱা লাগিছে, কিবা এটা কওক। কিনো ক'ম, এই সদায় ওলাই অহা হয় যদিও মানে এনেকুৱা জেগাবিলাকলৈ ওলাই অহা নহয়। আজি ওলাই আহি ভাল লাগিছে। মুকলিমূৰীয়া জেগাবিলাকলৈ মাজে মাজে এদিন দুদিন ওলাই আহিলে এনেকৈ মনটো ভাল লাগে আৰু মানে সেইটোৱে আৰু লাইফটোত মানে কিনো আৰু, আজি আছোঁ কাইলৈ নাই হয়নে। জীয়াই থকা দিনকেইটাইটো এনজয় কৰিব লাগে। আৰু অকল যে মদ ভাং খাই বাইক ভাং ভুং উৰুৱাই কিবা কিবি কৰি সেইটোৱে অকল এনজয় নহয়, সেনেকৈও এনজয় কৰিব পাৰি। যাৰ যেনেকুৱা মৰ্জি আৰু যাৰ যেনেকুৱা মন আৰু। সেইটোৱে আমি এনেকৈ ওলাইছোঁ, আমি এনেকৈ ভাল পাওঁ। আৰু আমি সেইবোৰ কৰি কিনে ইমান চখ নাপাওঁ, ভাল নাপাওঁ। তো আমি নিজক বুজিছোঁ, আমি গম পাইছোঁ যে আমি সেইবোৰ কৰা মানুহ নহয়। মানে আমি আচলতে কিহৰ মানুহ, এনেকুৱা ধৰণৰ নেচাৰৰ মানুহ। মানে আমি নেচাৰ প্ৰেমী বুলিও মানে সেনেকুৱাই আৰু ভাল পাওঁ। আৰু আমি নিজক ইয়াত নেচাৰৰ লগত মানে আমি নিজক ফিল কৰোঁ, নিজকে মিলাইছোঁ আৰু নিজকে মিলাইছোঁ আৰু নিজক মানে আমি ফিল কৰোঁ নেচাৰৰ লগত। মানে কিবা এটা নাই আমাৰ ফালৰ পৰা মানে কিবা এটা আহে আৰু মনৰ পৰা। তো সেইটো কাৰণে মানে আছোঁ আৰু আমিও নিচা কৰোঁ। নিচা মানে কি আৰু, আমি এইবোৰ প্ৰকৃতিৰ নিচা কৰোঁ, আমি প্ৰকৃতিক প্ৰেম কৰোঁ, এনেকুৱাই আৰু। আমাৰ মানে চবৰে চিন্তাধাৰণাবোৰ একে নহয় ন। আমি এনেকৈ ভাল পাওঁ, আপোনালোকে বেলেগকৈ ভাল পাব। কোনোবাই বাইক চলাই ভাল পায়, কোনোবাই কিবা কৰি, আমি ট্ৰেভেল কৰি ভাল পাওঁ, এনেকৈ নতুন নতুন জেগা এক্সপ্ল'ৰ কৰি ভাল পাওঁ। আৰু এনেকুৱা ধৰণৰ পৰিৱেশৰ মাজত আমি থাকি ভাল পাওঁ। তো সেইটোৱে আৰু যাৰ যেনেকুৱা মন। তাকে আৰু কি ক'ম, বেছিয়ে কিবা কিবি কথা শিকাই দিছোঁ নেকি আপোনালোকক, সেইবোৰ নাভাবিব খালি দেই। আমি অকল জাষ্ট মনৰ কথাটো শ্বেয়াৰ কৰিছোঁ। এইবোৰ মানে কি আৰু, লাইফটো কি আৰু, আজি আছোঁ কাইলৈ নাই। তো যিকণ জীয়াই আছোঁ নিজৰ লগত, আমি শান্তিকৈ এই পৰিৱেশৰ লগত জীয়াই আছোঁ, সেইটোৱে আৰু। বাকী কিনো ক'ম, আশা কৰোঁ আপোনালোকেও এনজয় কৰিছে আমাৰ লগতে, অকণমান আমাৰ মনোভাৱনাবোৰ বুজি পাইছে ন, কি বুজি পাইছে যেন বুলি আশা কৰিছোঁ। আৰু লগতে আপোনালোককো, আমিনো কি আৰু গাঁৱলীয়া ল'ৰা, আমিও গাঁৱলীয়া ল'ৰা, আমি পূৰা ফুল্লি গাঁৱলীয়া। আমি মানে খাটি, আমি মানে এইবোৰে ভাল পাওঁ। সৰুৰ পৰা কথা ক'বলৈ গ'লে মানে আচলতে সৰুতে মানে কৰি থকা হয় যদি এইবিলাক ভিডিঅ' কৰা নহয়। আৰু আমি সৰুতে এই বস্তুটো আমি ফিল কৰিব পৰা নাছিলোঁ, বুজি পোৱা নাছিলোঁ। কিন্তু এতিয়া আমি যেতিয়া ডাঙৰ হৈছোঁ, নিজক যেতিয়া বুজি পাইছোঁ, তেতিয়া আমি মানে ৰিয়েলাইজ কৰিব পাৰিছোঁ যে লাইফটো মানে এনেকুৱা ধৰণৰ। আমি মানে এইবোৰহে মানুহ, আমি এনেকৈহে আমি ছেটিছফাইড পাওঁ, আমি এনেকৈ সুখ পাওঁ, শান্তি পাওঁ। সেইটোৱে আৰু আশা কৰোঁ আৰু ভাল পাইছে আপোনালোকে চাই মেলি, আপোনালোকে আমাৰ লগতে এনজয় কৰিছে, আমাৰ অনুভৱবিলাক আপোনালোকে অকণমান বুজি পাইছে আশা কৰোঁ নেকি। সিমানখিনি আহিব মাজে মাজে কেতিয়াবা মুকলিমূৰীয়া ঠাইলৈ, ভাল লাগে। সেইটোৱে আৰু তেন্তে কি কওঁ, সামৰি দিওঁ ন। ঠিক আছে, যদি ভাল পায় আৰু মৰম দিব আৰুনো কি ক'ম। বাকী চেনেল ছাবস্ক্ৰাইব কৰক, কিবা কৰক, এইবোৰ নকওঁ বাৰু। এইটো জাষ্ট মই মোৰ নিজৰ নাই আহিব মাজে মাজে এইবিলাকলৈ আহিব, তেতিয়া মনটো ভাল লাগিব। ভাল লাগিব পূৰা। মানে এইবোৰ কি ক'ম আৰু, এই বহুত ক'লোঁ আপোনালোকক। মানে আমাৰ মুঠতে অনুভৱটো আপোনালোকক আগত পূৰা মানে শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু সেইকাৰণে মানে কৈ দিছোঁ আৰু। বাই বাই টাটা।